মেঘৰ গান। সাগৰখনে ধুনীয়া ছোৱালীজনীক চমন্দী মাতি লৈ যায়, সন্মোহিত হৈ গৈ থাকে তাই। বেগত বহুত স্লিপিং টেবলেট, বুকুত এটা অঙঠাৰ কলিজা। নিদ্ৰাহীন নিশাবোৰে চকুৰ গুৰিত সানি দিছে দুখৰ কাজল। ভ্ৰুক্ষেপ নাই কালৈকো, তাই গৈ থাকে, কেৱল গৈ থাকে। ফেনিল ঢৌবোৰে মাথো হাত বাউল দি মাতে। গৈ গৈ একেবাৰে কাষ পাই পাৰত বহি পৰে, বিভোৰ হৈ একেথৰে চাই থাকে সমুখৰ সুনীল সমুদ্ৰ। বতাহ জাকৰ সৈতে কিমান স্মৃতি আহে আৰু যায়, মনত পৰে সেই সপোন সম্ভৱা চঞ্চলা কুমাৰীকাল আৰু ঠন ঠনকৈ ভাঙি যোৱা কাছৰ সংসাৰ। এই যে কৰুণ জীয়া কাহিনী লিখে কোনে কাৰ। এনেকৈয়ে সাগৰ তীৰৰ বালিয়ে শুই লয় এটোপ দুটোপ চকু পানী। লাহে লাহে অস্তগামী বেলিৰো যাবৰ সময় হয়। শেষ ফেৰিৱলাজনেও এটা চিনাকি হাঁহিৰে বিদায় লয়। কিছু দূৰত বিষণ্ণ মনে বহি থকা বৃদ্ধজনেও উভতি খোজ দিয়ে। নীৰৱ নিতাল হৈ পৰে শূন্য উপকূল, কেৱল ভাঁহি থাকে অন্তহীন ঢৌল খলকণি। ক্ৰমাৎ সন্ধ্যা নামে, হীৰাই হীৰাই ৰু ৰুৱাই জ্বলি থকা জুইৰ শিখা অলপ কমে। তাই মূৰ তুলি থিয় হয়, কাণ ও নাই শুনে আউহীৰ আকাশৰ এটি দীঘলীয়া ৰিং। জানানে জানানে কিমান সপোন জ্বলি জ্বলি হয় এটা পূৰ্ণিমাৰ জোন। এক ছেকেণ্ড তাই থমকি ৰয়, চকু জুৰি মুদি দেখে এটা নতুন বাট, আৰু চকু মেলিয়েই ঘৰকৈ খোজ দিয়ে। খুব লৰালৰি এতিয়া তাইৰ, আজি নিশাতেই এটা কবিতা লিখিব, কাইলৈ পুৱা মেঘবোৰে গুণগুণাই গান গাব, মোবাইলত এটা তৰাৰ মেছেজ আহিব, ঠিক হ'ব এটা ইভিনিং ড্ৰাইভ আৰু একাপ গৰম কফি। স্বৰচিত কবিতাটি পাঠ কৰিলে জনাৰ্দন গোস্বামীয়ে।